ফ্রেঞ্চ চাইনার মামি বনোয়া টেকনিকটা ইমানে উন্নত আছে যে ইয়ার মামির তেজ পর্যন্ত ক্ষীরাত জমা হয়ে আছে। 2000 বছরের পুরনি এই মামিটোর দেহর ক্ষীরত তেজ পাওয়া গেছে। এরোপ্লেনের খিড়কিত থাকা এই সর ফুটাটোর কারণ কিনো আর জানেন আপনি? এই হোলটোর নাম হয়েছে ব্লিড হোল। আর এই ফুটাটো এইভাবে করা হয় যাতে এরোপ্লেনের বাইরের বতাহর চাপ আর ভিতরের বতাহর চাপর মাজত ভারসাম্য বজায় থাকে। ধুনীয়া হাতৰ আখৰ হয়তো আপুনি বহুত দেখিছে, বাট ফ্ৰেণ্ডছ নেপালৰ এইজনী ছোৱালীৰ হাতৰ আখৰ দেখিলে আপুনি আচৰিত হ'ব। ইমানেই ডিচিপ্লিন, শুদ্ধ আৰু স্পষ্ট হাতৰ আখৰ হয়তো কাৰোৱে নহ'ব। নেপাল নিবাসী প্ৰকৃতি মালাৰ হেণ্ডৰাইটিঙে বিশ্বত ব্যাপক জনপ্ৰিয়তা লাভ কৰিছে। বৰ্তমানে দশমান শ্ৰেণীৰ ছাত্ৰী প্ৰকৃতি মালাৰ হাতৰ আখৰ পৃথিৱীৰ ভিতৰতে ধুনীয়া হাতৰ আখৰ হিচাপে স্বীকৃতি পাইছে। ব্ৰহ্মাণ্ডত এলিয়েন বা পৰগ্ৰহী জীৱ থকা নথকাক লৈ বহুতৰে ভিন ভিন মত। বহুতে ক'ব খোজে যে এই ব্ৰহ্মাণ্ডৰ কেৱল পৃথিৱীতে জীৱ আছে, বাট ফ্ৰেণ্ডছ ইউনিভাৰ্ছ বহু বিশাল আৰু ইয়াত বহু কোটি গ্ৰহ আছে, ঠিক আমাৰ পৃথিৱীৰ দৰে। আমাৰ বাবে বৰ্তমানে গোটেই ইউনিভাৰ্ছ পৰিভ্ৰমণ কৰাৰ ক্ষমতা নাই। এই ব্ৰহ্মাণ্ডত এলিয়েন নাই বুলি কোৱা কথাষাৰ এনেকুৱা হ'ব যে সাগৰৰ পৰা এচামুচ পানী লৈ কোৱা যাব যে সাগৰত শাৰ্ক বা তিমি মাছ নাই। এই যে চাইনিজ বস্তুবোৰৰ ওপৰত মেড ইন চাইনা লিখা থাকে, সেই ষ্টিকাৰটো আচলতে চাউথ কোৰিয়াত বনোৱা হয়। সেয়ে হয়তো ষ্টিকাৰবিলাক বস্তুটোতকৈ বেছি দিন লাষ্টিং কৰে। পৃথিৱীৰ প্ৰায়বোৰ জীৱই চকু মেলি টোপনি যায়, বাট ফ্ৰেণ্ডছ অনলি মাছে চকু মেলি হয়ে। কিন্তু ফ্ৰেণ্ডছ ডলফিনে কেৱল এটা চকু মুদিয়ে টোপনি পাৰে। প্ৰায় সকলো মহিলাৰে মাহেকীয়া 13-50 বছৰলৈ চলে। এই সময়ত প্ৰায় 44 বাৰ ঋতুস্ৰাৱ হয়। যদি এই পিৰিয়ড 5-7 দিনলৈ থাকে তেন্তে মহিলাই প্ৰায় 8.5 বছৰ মাহেকীয়াতে পাৰ কৰে। কেৰ্কেটুৱাৰ এক বিশেষ গুণ আছে, সেইটো হ'ল সিহঁতে আন ঘাটমাৱৰা পোৱালীক নিজৰ সন্তানৰ দৰে আঁকোৱালি লয়। যদি এই গুণ আমাৰ সকলোৰে থাকিলেহেঁতেন। লাংফিছ হৈছে পৃথিৱীৰ একমাত্ৰ মাছ যি শুকান মাটিতো এবছৰলৈ জীয়াই থাকিব পাৰে। বিশেষকৈ আফ্ৰিকাত পোৱা এবিধ মাছে খৰালি কালত মাটিৰ তলতে বাস কৰে আৰু স্থলচৰ প্ৰাণীৰ দৰেই ইহঁতে উশাহ ল'ব পাৰে। যেতিয়া পুনৰ বৰষুণ আৰম্ভ হয় তেতিয়া ইহঁতে পুনৰ পানীলৈ ওলাই আহে। সাধাৰণতে ডক্তৰৰ হেণ্ডৰাইটিং খুবেই বেয়া হোৱা দেখা যায়। সাধাৰণ লোকৰ কথা বাদে কেতিয়াবা কেমিষ্টেও এই হেণ্ডৰাইটিং বুজি নাপায় বিপদত পৰে। ফ্ৰেণ্ডছ, অলপতে এখন প্ৰেছক্ৰিপশ্যন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। এখনত লিখা ডক্তৰজনৰ হাতৰ আখৰ দেখি সকলো আচৰিত হৈছে। কেৰালাৰ নিবাসী ডক্তৰ নৰায়ণনৰ এই হাতৰ আখৰ সম্পূৰ্ণ কেপিটেল লেটাৰত লিখা হৈছে। যিকোনো লোকে সহজে এই হাতৰ আখৰ চিনি পাব। মকৰজাল দেখাত লেহুকা আৰু দুৰ্বল যেন লাগে, কাৰণ এইবোৰ খুব পাতল চিলিকেৰে সজা হয়। বাট ফ্ৰেণ্ডছ, মকৰাজালৰ এই সূতা আচলতে ষ্টিলতকৈও বেছি মজবুত। যদি এনে জালৰ সূতা একেলগ কৰি এডাল সৰু আকাৰৰ পঘাৰ সমান কৰা যায় তেন্তে সেই ৰছীৰে এটা হাতীকো দাঙি ধৰিব পৰা যাব।